নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোৰ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি 18 জানুৱাৰী 2023 চন। আপোনালোকে দেখিলে বেটুপাতত দেখুৱাৰ দৰে আজি মাৰ্কেটখন যিহেতু ৰেজিষ্টেন্সত অপেন হ'ল, অলপমান গেপ আপ অপেন হৈ যি এই গেপ আছিলে গেপ ফিল কৰি মাৰ্কেটখনে ওপৰলৈ গুচি গ'ল। মানে যোৱাকালিৰ যিটো ক্লোজিং আছিলে সেই ক্লোজিঙত আহি মাৰ্কেটখনে ওপৰলৈ গুচি গ'ল আৰু যি আমাৰ আপোনালোকে দেখিলে 12 বজাৰ পিছত মাৰ্কেটখনে সাইডৱে হৈ গ'ল আৰু সাইডৱে হৈ যোৱাৰ পিছতেই প্ৰায় ৰেজিষ্টেন্সৰ আশে-পাশে আজি মাৰ্কেটখন বন্ধ হৈ গ'ল। অহা কাইলৈ বৃহস্পতিবাৰ এক্সপাইৰী ডে, সেইহেতু মোৰ সম্পূৰ্ণ প্লেনিং থাকিব অহা কাইলৈ মই মাৰ্কেটখন সেল কৰিম, মানে মই কাইলৈ PE বাই কৰিম, মোৰ সম্পূৰ্ণ চেষ্টা থাকিব। তথাপিতো প্ৰি মাৰ্কেটিঙে কি কৰে এবাৰ মই চাব লাগিব। এয়া আপোনালোকক মই নিফটিত দেখালোঁ। যিহেতু আজি মই নিফটিত ট্ৰেড কৰিছিলোঁ, ৰাতিপুৱা মই এটা বাই অৰ্ডাৰ আনি ছেট কৰিছিলোঁ আৰু সেই বাই অৰ্ডাৰটোত মোৰ প্ৰফিট হ'ল 18,000 CE মই বাই কৰিছিলোঁ আৰু তাত মোৰ প্ৰফিট হ'ল 17,330 টকা। মই এবাৰ ৰিফ্ৰেছ কৰি দিছোঁ, 17,330 টকা। আপোনালোকে সদায় এটা কথা মন কৰিব, এই আপোনালোকে মোৰ আইডিটো সদায় চাব, VB5568 মোৰ বিৰোধা একাউণ্টৰ আইডি। সদায় মই এইটো আইডিৰ পৰাই দিওঁ, যিহেতু সম্ভৱ এইটো মাহত যথেষ্টখিনি মোৰ এতিয়ালৈকে মোৰ প্ৰফিট হৈছে আৰু মোৰ টাৰ্গেট ইতিমধ্যে পূৰ হৈছে এইটো মাহৰ। আৰু আপোনালোকক জনাওঁ যে গুৱাহাটীৰ অফলাইন কোৰ্চ 28, 29 আৰু 30 জানুৱাৰীত অনুষ্ঠিত হ'ব আৰু তাৰ ৰেজিষ্ট্ৰেশ্যন বৰ্তমান চলি আছে আৰু তাৰ চিট একেবাৰে নাই বুলিয়ে ক'ব পাৰি, একেবাৰেই নাই। যদি আপোনালোক কোনোবা এতিয়াও থাকি গৈছে তেনেহ'লে আপোনালোকে মোৰ অফিচিয়েল দুটা নাম্বাৰ আছে, যিটো অফিচিয়েল নাম্বাৰত আপোনালোকে কোৰ্চ সম্পৰ্কে যদি জানিব বিচাৰে তেনেহ'লে কল কৰিব বা আপোনালোকে হোৱাটছআপ মেছেজ বা টেলিগ্ৰামত মেছেজ কৰিব পাৰে। মই নাম্বাৰটো আপোনালোকক এবাৰ কৈ দিব বিচাৰিছোঁ, 9394362200। এইটো নাম্বাৰত আপোনালোকে কোৰ্চৰ সকলো ডিটেইলছ পাব পাৰে। মোৰ যদি অন্য কোনো নাম্বাৰ নাই, এইটো নাম্বাৰতে আপোনালোকে কল কৰিলে কোৰ্চৰ সমূহ ডিটেইলছ আপোনালোকে পাই যাব। কিন্তু এটাই কথা যে আমাৰ চিট একেবাৰেই নাই, যিহেতু আমি 5 জনীয়া বেটছ লওঁ আৰু 2-এজন কেতিয়াবা বহাই দিওঁ, যদিহে মানে কিছুমানে বহু বেছি ৰিকুৱেষ্ট কৰাত আমি যদি কিছুমান আমাৰো বন্ধু হয় তেনেহ'লে আমি এই বেটছটো বহাই দিওঁ আৰু আপোনালোকক কওঁ যে ইয়াৰ বাবে এতিয়া মাত্ৰ এটা চিটেই আছেগৈ। যদি আপোনালোকে পাৰে সোনকালে বুকিং কৰি লওক। আৰু আজিৰ দিনৰ প্ৰফিটটো আপোনালোকক দেখালোঁ বুটুপাতত দেখুৱাৰ দৰে। আজিৰ ভিডিঅ'টো মই ইমানখিনিতে সামৰণি মাৰিলোঁ। ধন্যবাদ। আপোনালোকৰ দিনটো শুভ হওক।